অসম পুলিচৰ কাৰণে অপেক্ষা কৰা নাই কোনে। বহু বন্ধু বান্ধৱীয়ে, লাখ লাখ বন্ধু বান্ধৱীয়ে হয়তো ইয়াতে এপ্লাই কৰিছে অসম পুলিচৰ জেল ৱাৰ্ডাৰ, SI আৰু কনষ্টেবলৰ কাৰণে। আৰু এই বছৰ অন্য বছৰৰ তুলনাত যথেষ্ট বেছি পোষ্ট আহিছিলে। তো বন্ধু বান্ধৱীসকল, প্ৰায় দুমাহমান আগতে অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত এটা কথা পাব্লিছ হৈছিল যে আপোনালোকৰ ফৰ্মখন যদি কিবা কাৰণত ৰিচিভ হ'ব পাৰে তাৰ কাৰণে শুধৰণি কৰাৰ এটা সুযোগ দিছিলে। সেই ৱেবছাইটটো, সেই যিটো লিংক, সেইটো মই পুনৰ খুলি চাইছিলোঁ, সেইটো এতিয়াও এক্টিভ হৈ আছে। এইটোত যিসকল বন্ধু বান্ধৱীৰ মেছেজ আহিছিলে যে তেওঁলোকৰ ফৰ্মখন শুধৰণি কৰাৰ প্ৰয়োজন আছে, তেওঁলোকে নিশ্চয় ইয়াতে গৈ শুধৰণি কৰিছিলে। তো এই লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ। আৰু বৰ বেছি বন্ধু বান্ধৱীৰ ফৰ্ম ৰিজেক্ট হোৱা নাই, কিছুমানৰ হৈছিলে। তেওঁলোকে ইয়াতে তেওঁলোকৰ যিটো মোবাইল নাম্বাৰ বা ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যিটো আছিলে, এপ্লিকেশ্যন আইডি, এইটো এণ্ট্ৰি কৰি ছাবমিট কৰি দিলে। যদি তেওঁৰ ফৰ্মখন ৰিজেক্ট হোৱাৰ আশা আছিলে, কিবা ভুল হৈছিলে, তেনেহ'লে নতুন পেজ এখন খোল খালেহেঁতেন। আৰু যদি খোল নাখায়, এনেকৈ দেখুৱাই ইউ আৰ নট এলাউড টু প্ৰচিড, তেনেহ'লে গম পাইছিল যে তেওঁলোকৰ ফৰ্মখন ৰিজেক্ট হোৱা নাই। আৰু সেইসকলেহে এইটো কৰিব লাগিছিলে যিসকলৰ মেছেজ গৈছিলে যে আপোনাৰ ফৰ্মখনত অকণমান গণ্ডগোল আছে, আপুনি ৱেবছাইটলৈ গৈ এইটো কাৰেক্ট কৰক। অফিচিয়েল ৱেবছাইটলৈ গ'লে আপোনালোকে এইটো বিচাৰি নাপাব। মই ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ। এতিয়া হ'ব যে তেনেকুৱা কথা নহয় আৰু আপোনালোকৰ ফৰ্ম নিশ্চয় ৰিজেক্ট হোৱা নাই। তো ইয়াৰ কাৰণে আপোনালোকে এবাৰ চাই ল'ব পাৰে। আৰু আপোনালোকে যদি অসম পুলিচৰ ৱেবছাইটলৈ যায় তেনেহ'লে গম পাব, এতিয়ালৈকে কোনো ধৰণৰ একো নটিফিকেশ্যন অহা নাই এডমিটৰ কাৰণে, কিন্তু যথেষ্টখিনি সম্ভাৱনা আছে অতি সোনকালে এডমিট কাৰ্ড আহিব। তো হোম পেজলৈ যদি যায় osompolice.gov.in, ইয়াতেও কোনো ধৰণৰ একো নটিচ এতিয়ালৈকে দিয়া হোৱা নাই। তো আপোনালোকে এই যিটো ৱেবছাইট assampolice.gov.in, এইটো বুকমাৰ্ক কৰি ৰাখিব আৰু ৰেগুলাৰ ভিজিট কৰি থাকিব। এইকেইদিন এডমিট আহিলে আপোনালোকে ইয়াতে গম পাই যাব। তো ছেশ্যনটো ইমানখিনিয়েই। ধন্যবাদ।